প্রিয় ছাত্র ছাত্রীসকল, এইটো ভিডিওর জড়িয়ে আমি অনুশীলনী 10.2 দিয়া প্রশ্নসমূহ সমাধান করিম। এই প্রশ্নবর সমাধান করার আগতে আমি চমুকে অয়লারের সূত্রটি আলোচনা করে লো, যেটা সূত্র ব্যবহার করেহে আমি এই প্রশ্নব সমাধান করব পাৰিম। প্রথমতে আমি ইয়াতে এটা আয়তীয় ঘনক আঁকি লো। আয়তীয় ঘনকটোর সহায়তে আমি অয়লারের সূত্রটি আলোচনা করিম। ধরে লওয়া এই একটা আয়তীয় খনক। আগর ভিডিওতে যে তোমালোক মেস বক্স তো দেখাইছিল, মেস বক্স তো একটা আয়তীয় খনক, বা তোমালোকে যে ঘরের রুম এটা আছা সেই রুমটো একটা আয়তীয় খনক। এই আয়তীয় খনকটোর শীর্ষবিন্দু কোনবোৰ হব, যত বাহুবোৰ লগ লাগিছে সেইটো শীর্ষবিন্দু। সো ইয়াতে তিনিটা বাহু লগ লাগিছে, এইটো একটা শীর্ষবিন্দু, এইটো একটা শীর্ষবিন্দু, এইটো একটা, এইটো একটা, এইবোৰ শীর্ষবিন্দু। যত বাহুবোৰ লগ লাগে সেইবোৰ শীর্ষবিন্দু। এতিয়া যদি আমি কওঁ যে এই আয়তীয় ঘনকটোৰ শীর্ষবিন্দুৰ সংখ্যা কিমান, শীর্ষবিন্দুৰ সংখ্যা কিমান হ'ব? 1, 2, 3, 4, 5, 6, 7, 8। এই আয়তীয় ঘনকটোৰ শীর্ষবিন্দুৰ সংখ্যা 8। প্ৰথমতে ইয়াত লিখি লওঁ মই যে শীর্ষবিন্দু, শীর্ষবিন্দু ইংলিছত ভার্টিসেস বুলি কয়, সেইবাবে শীর্ষবিন্দু সলনি আমি ভি বুলি লিখিম। শীর্ষবিন্দু হলে আমি ভি বলে লিখব পড়ো, কারণ ভি মানে হল ভার্টিসেস, আর ভার্টিসেস মানে হল শীর্ষবিন্দু। এটা এই আয়তীয় ঘনকটোত আমি শীর্ষবিন্দুর সংখ্যা কিমান পাইছো? 8। ইয়ার পিছত আহিব পৃষ্ঠ, পৃষ্ঠক ইংরাজিত ফেস বলে কয়, সেইভাবে পৃষ্ঠ সলনি আমি এফ বলে লিখব পড়ো। ফেস মানে হল তোমালোকর রুমর রুমটোর ওয়ালবোর, ওয়ালবোর পৃষ্ঠ হব, আর সিলিংখন আর ফ্লোরটো, এইবোৰ হল পৃষ্ঠ। এতিয়া এই আয়তীয় ঘনকটোৰ পৃষ্ঠৰ সংখ্যা কিমান হ'ব? চোৱা, তোমালোকৰ ৰুমটোত ৱাল কেইখন আছে? 4খন, এইখন এখন, 1, 2, 3, 4, এনেকুৱাকৈ 4খন ৱাল আছে। আৰু চিলিং এখন আছে, এইটো 5, আৰু ফ্লোৰ এখন আছে 6, মানে পৃষ্ঠ বা তল, এইটো তল বুলিয়ে কোৱা হয়। ইয়াতে পৃষ্ঠ বা তলৰ সংখ্যা কিমান হ'ব? 4খন ৱাল আৰু এখন চিলিং আৰু এখন ফ্লোর, মানে 6খন, মানে পৃষ্ঠৰ সংখ্যা হ'ব 6, কাৰণ 4খন ৱাল আৰু এখন চিলিং 5 হৈ গ'ল, আকৌ ফ্লোর এটা 6 হৈ গ'ল, মানে পৃষ্ঠৰ সংখ্যা বা তলৰ সংখ্যা হ'ব 6। ইয়াৰ পিছত আহিল কাষ, কাষক ইংৰাজীত এজ বুলি কোৱা হয়, সেইবাবে কাষৰ সলনি আমি ই বুলি লিখিম। এতিয়া কাষ মানে হ'ল এই বাহুবোৰ, ইয়াতে বাহু কেইডাল আছে? সো এই বাহুবোৰ কোৱা হয় কাষ। সো ওপৰৰ আয়তটোত যদি আমি চাওঁ, ইয়াতে চাৰিডাল বাহু আছে, 1, 2, 3, 4, আকৌ তলৰটোত 1, 2, 3, 4, মানে 8ডাল হ'ল, আকৌ ইয়াতে এইডাল 9, 10, 11, 12, মানে এই আয়ত্ব ঘনকটোত কাষৰ সংখ্যা কিমান হ'ব? 12। এতিয়া আমি অয়লাৰৰ সূত্ৰটো লিখিম। অয়লাৰৰ সূত্ৰটো হ'ল যে এফ প্লাছ ভি মাইনাস ই ইকুয়াল টু, মানে এফ মানে হল পৃষ্ঠ যোগ ভি মানে হল শীর্ষবিন্দু বিয়োগ কাষ সমান সমান 2, মানে আমি যদি পৃষ্ঠ বা তল, পৃষ্ঠ বুলিও কয়, এইটোক তল বুলিও কয়, পৃষ্ঠ আৰু যদি আমি শীর্ষবিন্দু যোগ কৰোঁ, যোগফলৰ পৰা যদি আমি কাষৰ সংখ্যাটো বিয়োগ কৰি দিওঁ, তেতিয়াহ'লে আমি কি পাম? 2 পাম। এইটোৱে হল অয়লাৰৰ সূত্র। অর বাইটো আমি এনেকুৱাকে লিখিব পাৰোঁ, এইটো মাইনাস ই আছে, এইটো যদি আমি সোঁপিনে লৈ যাওঁ এইটো প্লাস ই হ'ব, মানে এইটো আমি এনেকুৱাকে লিখিব পাৰোঁ যে এফ প্লাস ভি ইকুৱেল মাইনাস ইটো ইপিনে নিছোঁ, এইটো প্লাস ই আৰু ইপিনে আছে 2, এইটো হ'ব প্লাস 2। আমি এনেকুৱাকৈ লিখিব পাৰোঁ যে এফ প্লাস ভি ইকুৱেল ই প্লাস 2। তোমালোকে ইয়াৰে যিকোনো এটা মনত ৰাখিলে হ'ল। এইটোৱে হ'ল অয়লাৰ সূত্ৰ। এতিয়া আমি চাওঁ এই অয়লাৰৰ সূত্ৰটো এই আয়তীয় ঘনকটোত খাপ খায় নে নাই। চোৱা, ইয়াতে আমি কি পাইছিলোঁ? পৃষ্ঠৰ সংখ্যা 6, ইয়াতে আমি 6 বহাব পাৰোঁ। তাৰপিছত ভি, ভি মানে শীৰ্ষবিন্দু, শীৰ্ষবিন্দুৰ সংখ্যা কিমান পাইছোঁ? 8,
মাইনাছ ই ই মানে হ'ল কাষৰ সংখ্যা কিমান টুৱেল্ভ। এইখিনি কৰিলে আমি কি পাব লাগিব টু পাব লাগিব। চাওঁ এইখিনি কৰিলে আমি টু পাওঁ নে নাই। ছিক্স প্লাছ এইট কৰিলে আমি ফৰ্টিন, ফৰ্টিন মাইনাছ টুৱেল্ভ, ফৰ্টিনৰ পৰা টুৱেল্ভ মাইনাছ কৰিলে আমি কি পাওঁ টু। চোৱা অইলাৰ সূত্ৰটোতো এইখিনি দিয়া আছিলে যে এইকেইটা যদি আমি যোগ কৰি আৰু ইয়াৰে কাষটো বিয়োগ কৰি দিওঁ তেতিয়া আমি কি পাওঁ টু। এইটোৱে হ'ল অইলাৰ সূত্ৰ। তোমালোকে এই অইলাৰ সূত্ৰটো মনত ৰাখিবা। এইটো সূত্ৰ ব্যৱহাৰ কৰিয়ে আমি অনুশীলনী টেন পইণ্ট টুৰ প্ৰশ্নবোৰ সমাধান কৰিম। এতিয়া আমি অনুশীলনী টেন পইণ্ট টুত দিয়া এক নম্বৰ প্ৰশ্নটো সমাধান কৰিম। এক নম্বৰ প্ৰশ্ন দিছে এটা বহুফলকৰ শীৰ্ষবিন্দু আৰু তলৰ সংখ্যাক্ৰমে বাৰ আৰু বিছ হ'লে কাষৰ সংখ্যা কিমান হ'ব। আমাক এই প্ৰশ্নটোত এটা বহুফলকৰ শীৰ্ষবিন্দুৰ সংখ্যা দিয়া আছে বাৰ আৰু তলৰ সংখ্যা বা তল মানে হ'ল পৃষ্ঠ, পৃষ্ঠৰ সংখ্যা বা তলৰ সংখ্যা দিয়া আছে বিছ আৰু আমি কাষৰ সংখ্যা নিৰ্ণয় কৰিব লাগিব। আমি অইলাৰৰ সূত্ৰটো ব্যৱহাৰ কৰি এই প্ৰশ্নটোত কাষৰ সংখ্যা নিৰ্ণয় কৰিম। প্ৰথমতে লিখি লওঁ দিয়া আছে আমাক প্ৰশ্নত দিয়া আছে শীৰ্ষবিন্দুৰ সংখ্যা। শীৰ্ষবিন্দুক আমি ফিৰে ৰিপ্ৰেজেণ্ট কৰোঁ যিটো ভাৰ্টিক্স ফি। ফিৰ মান দিয়া আছে টুৱেল্ভ আৰু তল বা পৃষ্ঠ, পৃষ্ঠৰ সংখ্যা আমাক দিয়া আছে তল বা পৃষ্ঠক আমি এফেৰে ৰিপ্ৰেজেণ্ট কৰোঁ, এফ লিখিছোঁ। তলৰ সংখ্যা দিয়া আছে বিছ। এতিয়া আমি কাষৰ সংখ্যা নিৰ্ণয় কৰিব লাগে। কাষ মানে হ'ল ই এইচ, কাষৰ সংখ্যা আমি নিৰ্ণয় কৰিম। গতিকে অইলাৰৰ সূত্ৰমতে অইলাৰৰ সূত্ৰটো হ'ল যে এফ প্লাছ ভি মাইনাছ ই ইকুৱেল টু। এইটো প্ৰশ্নটো একেবাৰে সহজ, অকল তোমালোকে ইয়াতে মানবোৰ বহুৱাই দিলে হ'ল। এফৰ মান আমি পাইছোঁ টুৱেণ্টি, প্ৰশ্নত দিয়া আছে। ভিৰ মান দিয়া আছে টুৱেল্ভ, মাইনাছ ই, ইৰ মান আমি নিৰ্ণয় কৰিম। এতিয়া টুৱেণ্টি আৰু টুৱেল্ভ প্লাছ কৰিলে আমি পাওঁ থাৰ্টি টু। এইটো থাৰ্টি টু হ'ব, থাৰ্টি টু মাইনাছ ই ইকুৱেল টু। এতিয়া মাইনাছ ইটো সপিনে আনিলে এইটো প্লাছ ই হ'ব, আকৌ প্লাছ টুটো ইপিনে আনিলে এইটো মাইনাছ টু হ'ব। মানে আমি এইটো এনেকুৱাকৈ লিখিব পাৰোঁ যে থাৰ্টি টু প্লাছ টুটো ইপিনে আনিছোঁ মাইনাছ টু, আকৌ মাইনাছ ইটো সপিনে লৈ যাওঁ এইটো প্লাছ ই হ'ব। থাৰ্টি টু মাইনাছ টু কৰিলে আমি পাওঁ থাৰ্টি, ইৰ মান পালোঁ আমি থাৰ্টি। গতিকে আমি লিখিব পাৰোঁ যে ই ইকুৱেল থাৰ্টি। ই মানে হ'ল কাষৰ সংখ্যা। গতিকে নিৰ্ণয় কাষৰ সংখ্যা হ'ল থাৰ্টি। এইটোৱে আমাক প্ৰশ্নত উলিয়াব দিছিলে, এইটোৱে উত্তৰ। এতিয়া দুই নম্বৰ প্ৰশ্ন, এটা বহুফলকৰ কাষ আৰু শীৰ্ষবিন্দুৰ সংখ্যাক্ৰমে বাৰ আৰু ছয় হ'লে তলৰ সংখ্যা নিৰ্ণয় কৰা। আমাক ইয়াতে কাষৰ সংখ্যা দিয়া আছে বাৰ আৰু শীৰ্ষবিন্দুৰ সংখ্যা দিয়া আছে ছয়, আৰু আমি তলৰ সংখ্যা নিৰ্ণয় কৰিব লাগে। একেধৰণে আমি কৰিম আগৰ প্ৰশ্নটোৰ দৰে। প্ৰথমতে আমি লিখি লওঁ যে দিয়া আছে কাষৰ সংখ্যা, কাষ মানে এইচ, আমি ই বুলি ৰিপ্ৰেজেণ্ট কৰোঁ। কাষৰ সংখ্যা দিয়া আছে বাৰ আৰু শীৰ্ষবিন্দুৰ সংখ্যা শীৰ্ষবিন্দু মানে ভাৰ্টিচেছ মানে ভি, শীৰ্ষবিন্দুৰ সংখ্যা দিয়া আছে ছিক্স, আৰু আমি তলৰ সংখ্যা নিৰ্ণয় কৰিব লাগে। তলৰ সংখ্যা মানে ফেচেছ মানে এফ, এইটো আমি উলিয়াই লওঁ। আমি অইলাৰৰ সূত্ৰটো ব্যৱহাৰ কৰিম। অইলাৰৰ সূত্ৰমতে এফ প্লাছ ভি মাইনাছ ই ইকুৱেল টু। এফৰ মান আমি উলিয়াব লাগিব, এফটো এফে থৈছোঁ। ভিৰ মান দিয়া আছে ছিক্স, ইৰ মান দিয়া আছে টুৱেল্ভ ইকুৱেল টু। এইটো এফ মাইনাছ টুৱেল্ভ প্লাছ ছিক্স কৰিলে আমি পাওঁ মাইনাছ ছিক্স, এইটো মাইনাছ ছিক্স হ'ব ইকুৱেল টু। মাইনাছ ছিক্সটো ইপিনে নিলে প্লাছ ছিক্স হ'ব, এফ ইকুৱেল হ'ব টু প্লাছ ছিক্স। টু আৰু ছিক্স প্লাছ কৰিলে আমি পাওঁ এইট। প্ৰশ্নত আমাক তলৰ সংখ্যা উলিয়াব দিছিলে, গতিকে নিৰ্ণয় তলৰ সংখ্যা হ'ল এইট, এইটোৱে উত্তৰ। এতিয়া তিনি নম্বৰ প্ৰশ্ন, তলত দিয়া বহুফলক দুটাৰ বাবে অইলাৰৰ সূত্ৰ পৰীক্ষা কৰা। আমাক ইয়াতে দুটা বহুফলক দিয়া আছে, এই বহুফলক দুটাৰ ক্ষেত্ৰত আমি অইলাৰৰ সূত্ৰ পৰীক্ষা কৰিব লাগে। ইয়াতে প্ৰথমটো লৈছোঁ
প্রথম তো আছে যে ত্রিভুজ আকৃতির ভূমির পিরামিড, ইয়াতে আমাক এটা ত্রিভুজ আকৃতির ভূমির পিরামিড দিয়া আছে। এই পিরামিডটির প্রথমতে আমি শীর্ষবিন্দুর সংখ্যা, তলর সংখ্যা আৰু কাষৰ সংখ্যা নির্ণয় করো, তাৰপিছত আমি অইলাৰ সূত্রটো পরীক্ষা করিম। ইয়াতে শীর্ষবিন্দু কেইটা হ'ব, যেহেতু এইটো ত্রিভুজ আকৃতির, ইয়াতে তলটো ত্রিভুজ আকৃতির হ'ব, ইয়াৰ শীর্ষবিন্দু হ'ব এক দুই তিনি আৰু ইয়াতে এটা থাকিব এইটো চারি, মানে ইয়াতে শীর্ষবিন্দুর সংখ্যা হ'ব চারি, এক দুই তিনি চারি। আৰু ইয়াতে তলৰ সংখ্যা কেইটা হ'ব, তলৰ সংখ্যা হ'ব ইয়াতে এক, ইপিনে এটা আছে এক, এইটো দুই, আৰু পিছপিনে এটা থাকিব তিনি, আৰু ইয়াতে তলত এটা আছে চারি, মানে ইয়াতে তলৰ সংখ্যা চারিটা হ'ব, এক দুই তিনি চারি। তোমালোকে মনত ৰাখিবা যে ইয়াতে শীর্ষবিন্দুর সংখ্যা চারি, তলৰ সংখ্যা চারি। এতিয়া আমি কাষৰ সংখ্যা নির্ণয় কৰিম, কাষৰ সংখ্যা কিমান হ'ব, এক দুই তিনি, এইটো চারি, ইপিনে পাঁচ আৰু ইপিনে ছয়, মানে কাষৰ সংখ্যা ইয়াতে আছে ছয়। এতিয়া আমি সংখ্যাকেইটা লিখি লওঁ, তাৰপিছত আমি অইলাৰ সূত্ৰটো পৰীক্ষা কৰিম। আমি ত্ৰিভুজ আকৃতিৰ পিৰামিডটোৰ শীৰ্ষবিন্দু পাইছোঁ চাৰি, তলৰ সংখ্যা পাইছোঁ চাৰি আৰু কাষৰ সংখ্যা পাইছোঁ ছয়। এতিকে অইলাৰ সূত্ৰমতে অইলাৰ সূত্ৰটো আছিলে যে এফ প্লাছ ভি মাইনাছ ই ইকুৱেল টু। আমি ইয়াতে এফ ভি আৰু ইৰ মান বহুৱাম, বহুৱাৰ পিছত আমি ইপিনে টু পাব লাগিব। যেতিয়া সপক্ষত আমি টু পাইছোঁ বা সপক্ষত টু দিয়াই আছে সূত্ৰটোত, বাওঁপক্ষতো আমি টু পাব লাগিব। যদি বাওঁপক্ষত আমি টু পাওঁ তেতিয়াহ'লে ক'ম যে অইলাৰ সূত্ৰত সত্যাপন কৰা হ'ল। ইয়াতে এফৰ ঠাইত আমি কি পাইছোঁ, এফৰ মান পাইছোঁ ফ'ৰ, ইয়াতে ফ'ৰ লিখিব পাৰোঁ, প্লাছ ভিৰ মান আমি পাইছোঁ ফ'ৰ, আকৌ ইৰ মান পাইছোঁ আমি ছিক্স, ইকুৱেল টু, সপক্ষতো টু আছে। এতিয়া এইখিনি কৰিলে আমি কিমান পাওঁ, ফ'ৰ প্লাছ ফ'ৰ এইট, এইট মাইনাছ ছিক্স, এইট মাইনাছ ছিক্স কৰিলে আমি পাওঁ টু। যিহেতু আমি বাওঁপক্ষতো টু পাইছোঁ আৰু সপক্ষতো টু পাইছোঁ, যিহেতু দুই পক্ষতে সমান পাইছোঁ, সেইবাবে আমি ক'ব পাৰোঁ যে অইলাৰৰ সূত্ৰটো সত্যাপন কৰা হ'ল। এতিয়া আমি তিনিৰ দ্বিতীয় ছবিটো কৰোঁ। ইয়াতে আমাক দিয়া আছে বৰ্গ আকৃতিৰ ভূমিৰ প্ৰিজম, ইয়াতে আমাক ভূমিটো, ইয়াৰে এই প্ৰিজমটোৰ ভূমি হ'ব বৰ্গ আকৃতিৰ। এই বৰ্গ আকৃতিৰ ভূমিৰ প্ৰিজমটোৰ আমাক পৰীক্ষা কৰিব দিছে যে অইলাৰৰ সূত্ৰটো। ইয়াতে প্ৰথমতে আমি শীৰ্ষবিন্দু আৰু তলৰ সংখ্যা আৰু কাষৰ সংখ্যা নিৰ্ণয় কৰোঁ, তাৰপিছত আমি সূত্ৰটো পৰীক্ষা কৰিম। ইয়াতে শীৰ্ষবিন্দুৰ সংখ্যা কিমান হ'ব, এইটো এটা হ'ব শীৰ্ষবিন্দু এক দুই তিনি চাৰি পাঁচ ছয়, ইয়াতে শীৰ্ষবিন্দুৰ সংখ্যা হ'ব ছয়, আৰু তলৰ সংখ্যা হ'ব ইপিনে এক দুই তিনি চাৰি আৰু এইটো তল পাঁচ, মানে তোমালোকে ভালদৰে চোৱা, এইটো এটা এক, এইটো দুই, এইটো তিনি, এইটো চাৰি আৰু ইপিনে তলৰটো এইখিনি পাঁচ, মানে তলৰ সংখ্যা হ'ব ইয়াতে পাঁচ, আৰু কাষৰ সংখ্যা হ'ব ইয়াতে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন, কাষৰ সংখ্যা হ'ব ন। এতিয়া আমি লিখি লওঁ, শীৰ্ষবিন্দু আমি পাইছোঁ ছয়, তলৰ সংখ্যা পাইছোঁ পাঁচ আৰু কাষৰ সংখ্যা পাইছোঁ আমি ন। এতিয়া আমি অইলাৰৰ সূত্ৰটো পৰীক্ষা কৰিম। অইলাৰৰ সূত্ৰমতে অইলাৰ সূত্ৰটো হ'ল যে এফ প্লাছ ভি মাইনাছ ই ইকুৱেল টু। ইয়াতে আমি এফৰ মান বহুৱাই লওঁ, এফৰ মান হ'ল ফাইভ, ভিৰ মান হ'ল ছিক্স আৰু ইৰ মান নাইন, ছিক্স প্লাছ ফাইভ এইটো ইলেভেন, ইলেভেন মাইনাছ নাইন, ইলেভেনৰ পৰা নাইন মাইনাছ কৰিলে আমি পাওঁ টু। যিহেতু বাওঁপক্ষত আমি টু পাইছোঁ আৰু সপক্ষত আমি টু পাইছোঁ, এতেকে আমি ক'ব পাৰোঁ যে সত্যাপন কৰা হ'ল, এইটোৱে উত্তৰ।